হ্যালো বন্ধু বান্ধবী সকল, মই পলাশী পুনৰবাৰ এটা নতুন ব্লগ লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল আৰু মোৰো ভালেই। আমি আছোঁ বৰ্তমান গুৱাহাটীত আৰু চাওকচোন, দেখাই আছে এয়া কেৰাটি আৰু এয়া কিবা চেনিটাইজাৰ কিবা কিবি মিলাই সি কি বনাইছে সি নিজেই ক'ব এতিয়া শুনক। চাইণ্টিষ্টে কি বনাইছে? এইকেইটা কি হয় এনে? অ'কে, গোটেইকেইটা কম্বিনেশ্যন কৰি বনাইছে। এইটো সৰু চাইণ্টিষ্ট দেই। আৰু তুমি এতিয়া কি কাৰাটে ক্লাছ যাবা নে নাই? ৰেডি ৰবাচোন, তোমাৰ ড্ৰেছ আছে নে নাই? এতিয়া কি পিন্ধিবা? ওলাই আছা, ওলোৱা ওলোৱা, জলদি ওলোৱা। এতিয়া খুৱাই দিলে যে বেলুন ফুলাদি ফুলি যায়, সি সেইটো বনাইছে যে চেনিটাইজাৰ চুথল মাকৰ চুথল এইবিলাক এপ্লাই কৰি পেলাই সি ভাল বনাব পাৰিছে। অলপ আগত এই চাইণ্টিষ্ট আছিলে, এতিয়া কেৰাটিয়ান হৈ গ'ল নে কি? হা দুটুকে হয়, আৰু অলপ আগতে বোকাও বনাইছে, মাল্টিটাস্ক কৰি আয়া। খুৰাই কিছুমান কিতাপ উলিয়াইছে আৰু কিতাপ উলিয়াই মোক বুজাই আছে, আৰু আশা কৰিছোঁ মোৰ এইখিনি মানে মগজত সোমাইছে আৰু মই যাতে কাৰোবাক ক'ব পাৰোঁ কেতিয়াবা কথাখিনি। খুব ভাল লাগিছে। আৰু এয়াও খুৰাই কিতাপ দেখাই আছে। আমি ফুৰিবলৈ যাবলৈ ওলাইছোঁ, ফুৰিবলৈ যাবলৈ মানে ভণ্টি তালৈ যাম, বাৰ তালৈ যাম। এয়া ওলাইছোঁ আমি, টুটুকাও ওলাই আহিলে। আহি পালোহি আমি আৰু এয়া কথা বতৰা পাতি আছে। এয়া আকৌ চেচ খেলিবলৈ লৈছে মামাক আৰু ভাগিনীয়েক, আজি কোন জিকে চাওঁ, কিবা চৰ্ত এটাও থৈছে বাৰু, চাওঁচোন কি হয়। বায়ে ভাত ৰান্ধি আছে আৰু খুৰাহঁতে আমাক থৈ গ'লগৈ, আজি ইয়াতে আমি খাম আৰু। চ' এয়া ভাত ৰান্ধি আছে, কিবা কিবি ৰান্ধি আছে, খাম আৰু আজি। বেলেগ ইণ্টাৰেষ্ট দি খেলি আছে দুইটাই। চব টিভি চোৱাত মগন আৰু মই ভিডিঅ' কৰাত মগন, চব কেনেকৈ পুৰি আছে আয়া জমনি দেই। Next day.